মাত্ৰ 799 এইটো অফাৰ আছিল গতিকে আপোনালোকে অফাৰ চাই কৰিব পাৰে আৰু মই যোৱাকালিৰ পৰা এইটো ইউজ কৰি আছো আই এম সো কমফৰ্টেবল এবাউট দিছ মেগনেটটো ঠিকে আছে বা ইয়াৰ যিটো মেগনেটটো ইয়াতে দিয়াৰ লগে লগে সোনকালে ডাইৰেক্ট লয় আৰু ইয়াতে পুট কৰাৰ লগে লগে ওয়েলকাম বেক টু মাই ইউটিউব চেনেল আজি এটা এয়াৰবাডছ কাণত যে ব্লুটুথ হেডফোন সেইটো আটাইতকৈ কম দামত ফ্লিপকাৰ্টত পোৱা যায় আৰু ফেষ্টিভেল হিচাপে সেইটো অফাৰত পাইছো এটা ড্ৰিম থাকে আৰু আটাইতকৈ কম দামত ভাল এটা প্ৰডাক্ট আজি আপোনালোকক দেখুৱাম আৰু কৰি দেখাও ইয়াতে সম্পূৰ্ণ বস্তুখিনি আছে নইজ এটা ভাল ব্ৰেণ্ড আৰু এইটো ব্ৰেণ্ডৰ পৰা আহিছে আৰু দামটো কিমান পাইছো মই সেইটো আপোনালোকক ভিডিঅ'টোৰ শেষত জনাম এইটো কিমান প্ৰাইচত আহে বাডছ ভাৰ্জন 102 ডিজাইন ইন ইণ্ডিয়া সম্পূৰ্ণখিনি প্ৰস্তুত কৰা হৈছে ভাৰতত আৰু ইয়াতে দুটা ব্ৰেণ্ডিং এটা দিয়া আছে কাৰ্ড দিয়া আছে আৰু ইয়াৰ ভিতৰত যিখিনি মেনুৱেল থাকে এইটো কেনেদৰে কণ্ট্ৰলিং কৰিব পৰা যাব সম্পূৰ্ণ বস্তুখিনি নইজত ইয়াতে মেনুৱেলখিনি চিষ্টেমেটিকভাৱে দিয়া আছে চাৰ্জ কিমান পাৰ্চেণ্ট যাব এই গোটেইখিনি বস্তু ইয়াতে দিয়া আছে গতিকে বিশেষ একো নাই বস্তু ধুনীয়াকৈ সজাইছে ওপৰত এইটো নইজৰ এয়াৰবাডছটো যদি এইটো অপেন কৰোঁ দেখা এনেকুৱা এটা বক্স ওজনটো এভাৰেজ আৰু ওজনটো এইটো ইন কম্পেৰিজন টু আদাৰ্ছ মানে ওজনটো অলপ বেছি বুলিব পাৰে আৰু ভিতৰত এনেকুৱাকৈ উপস্থাপন কৰা আছে আৰু যদি মই এইটো উলিয়াও এইটো আটাইতকৈ দেখাত সৰু কিন্তু কাণত বহুত এডজাষ্টেবল হয় আৰু এইটো উলিয়াৰ লগে লগে এয়াৰ যি ব্লুটুথ আছে এই ব্লুটুথটো অট'মেটিক অপেন হয় গতিকে সেইটো আমি ৰাখি থওঁ প্ৰথমে আমি বক্সটোৰ ভিতৰত চাম আৰু কি আছে আৰু এইটো পঞ্চৰ কিবা এটা বস্তু ইয়াতে দিয়া আছিল ধুনীয়াকৈ সজাই দিছিল আৰু ইয়াৰ ভিতৰত আহে এটা ডাটা কেবল যিটো এইটো চাৰ্জিং কৰাত সুবিধা হ'ব যদি আমি এইটো ভিতৰত চাওঁ কেবলটো মই এতিয়ালৈকে অপেন কৰা নাই কাৰণ এইটো চাৰ্জ বহুদিন মানলৈকে যায় আৰু এটা সৰু এটা ডাটা কেবল দিয়া আছে যিটোৰ দ্বাৰা এই এয়াৰবাডছটো চাৰ্জ কৰিব পৰা যাব আৰু এইটো চি টাইপ হয় চাৰ্জাৰটো একদম মোবাইলৰ যেনেকুৱা চি টাইপ চাৰ্জাৰ চি টাইপৰ লগত এইটো সম্পূৰ্ণখিনি ইয়াৰ মিলি যাব এতিয়া আমি এয়াৰবাডছটোলৈ আহোঁ ইয়াৰ যিটো MRP আছে 2399 মানে 3000 আপোনাৰ 3000 টকা ইয়াৰ MRP মই এইটোত পাইছোঁ বহুত কম দামত আৰু বৰ্তমান যদি আপুনি ফ্লিপকাৰ্টত চাই তেতিয়াহ'লে ইয়াৰ বৰ্তমান দামটো আছে 1300 টকা আছে আৰু এতিয়া যদি আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰে তেনেহ'লে 1300 টকাত কৰিব পাৰিব আৰু মই অৰ্ডাৰ কৰিছোঁ মাত্ৰ 799 এইটো অফাৰ আছিল গতিকে আপোনালোকে অফাৰ চাই কৰিব পাৰে আৰু মই যোৱাকালিৰ পৰা এইটো ইউজ কৰি আছোঁ আই এম ছ' কমফৰ্টেবল এবাউট দিছ এইটো বহুত মানে ইয়াৰ মেগনেটটো ঠিকে আছে বা ইয়াৰ যিটো কাণত যদি লগাওঁ মেগনেটটো ইয়াতে দিয়াৰ লগে লগে সোনকালে ডাইৰেক্ট লয় আৰু ইয়াতে পুট কৰাৰ লগে লগে ইয়াৰ চাৰ্জিংটো বেলেগ এয়াৰবাডছৰ দ্বাৰা চাৰ্জিংটো ষ্টাৰ্ট হৈ যায় পৰা মই এইটো ব্যৱহাৰ কৰি আছোঁ বেষ্টটো এভাৰেজ ঠিকে আছে বেষ্টটো ঠিকে আছে কিন্তু দামত 800 টকাত আৰু সেই হিচাপে বহুত ঠিক আছে আৰু সেন্সৰটো মানে ইয়াতে যি দুটা সেন্সৰ আছে এই সেন্সৰটো একদম প্ৰপাৰ মানে কাম কৰিছে ভলিউম এডজাষ্ট কৰিব পৰা যায় সংবিলাক চেঞ্জ কৰিব পৰা যায় ফোন ৰিচিভ এটচেট্ৰা এই আটাইবোৰ কাম ইয়াতে কণ্ট্ৰলিং আপোনাৰ কাণতে হয় এইটো এটা বহুত ভাল মই যদি আপোনাক দেখুৱাওঁ এইটো এনেকুৱাকৈ কাণত পুট হয় আৰু দেখা এইটো অট'মেটিক অলৰেডি কানেক্ট হৈ গ'ল আৰু ইয়াৰে এইটো সেন্সৰ এইটো ভলিউম এডজাষ্টমেণ্ট কৰা হয় দুবাৰ টিপি দিলে নেক্সট চংটো আহে এইটোৰ দ্বাৰা ভলিউম ডাউন হয় ফোন ৰিচিভ হয় এই আটাইবোৰ কাম ইয়াতে হয় আৰু এইটো যদি আপোনালোকে এনেকুৱা কৰে মই গাড়ী 80-90 স্পীডত চলাই কালি মই টেষ্ট কৰিছোঁ এইটো নপঢ়ে আৰু মোৰ এইটো আটাইতকৈ সুবিধাজনক মানে মই কিয় লৈছোঁ কাৰণ মোৰ ৰুমত নেটৱৰ্ক নাপায় মই মোবাইলটো যদি দৰ্জা বা খিৰিকীৰ ওচৰত মোবাইলটো তাতে থ'লে মই গোটেই ৰুমটোত মই যি কৰি থাকোঁ মই ৱেল এডজাষ্ট মানে কৰিব পাৰোঁ গতিকে সেইটো কাৰণে মই এইটো লৈছোঁ আৰু বহুত কম দাম আই এম ছ' লাকি এবাউট দিছ এণ্ড বহুত এটা ভাল ৰিভিউ মই ইউটিউবত চায়ে লৈছোঁ গতিকে আপোনালোকে আৰু এটা ৰিভিউ পাই গ'ল এইটো আপোনালোকক যথেষ্ট সুবিধা কৰিব আৰু 1300 টকাত আই থিংক ইট ইজ দ্য বেষ্ট ছাবস্ক্ৰাইব কৰিব চেনেল এইখিনি আজিৰ ভিডিঅ'টো মই এখন কমফৰ্টেবল হয় আপুনি ল'ব বিচাৰিলে ল'ব পাৰে